এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে ৰূপজ্যোতি বৰুৱা। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল তিনিদিনীয়া কাৰ্যসূচীৰে ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৰ অসম ভ্ৰমণ, কাইলৈ কাজিৰঙাত গজ উৎসৱ আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মহাৰজত জয়ন্তীৰ কাৰ্যসূচীত অংশগ্ৰহণ, সমাজৰ অৱহেলিত শ্ৰেণীৰ প্ৰতি দৰদী আৰু অপৰাধীৰ প্ৰতি কঠোৰ হ'বলৈ মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাৰ অসম আৰক্ষীলৈ আহ্বান, অসম দেশৰ আগশাৰীৰ যোগ পৰ্যটনস্থলী হিচাপে পৰিগণিত হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে বুলি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য, 2021 চনৰ ফেব্ৰুৱাৰীৰ পৰা এই পৰ্যন্ত ৰাজ্যত আৰক্ষীৰ হাতত কোনোধৰণৰ ভুৱা এনকাউণ্টাৰ হোৱা নাই বুলি অসম বিধানসভাত মন্ত্ৰী পীযুষ হাজৰিকাৰ প্ৰকাশ, আৰু ৰাজ্যৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ উদ্যোগত আজিৰে পৰা তিনিদিনীয়া কাৰ্যসূচীৰে স্বাস্থ্য সেৱা উৎসৱ, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ বোকাখাটত ৰাজ্যিক কাৰ্যসূচীৰ শুভাৰম্ভ। বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গজ উৎসৱ 2023ৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ উদ্দেশ্যে তিনিদিনীয়া ভ্ৰমণসূচীলৈ ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মু আজি প্ৰথমবাৰৰ বাবে কাজিৰঙাত উপস্থিত হৈছে। ৰাষ্ট্ৰপতিগৰাকী বিমানেৰে যোৰহাটত উপস্থিত হোৱাৰ পাছত হেলিকপ্টাৰেৰে বোকাখাটত অৱতৰণ কৰে। বোকাখাটৰ পৰা পোনে পোনে তেওঁ কহৰাৰ আৰক্ষী অতিথিশালাত উপস্থিত হয়। ইয়াৰ পাছতে ৰাষ্ট্ৰপতিগৰাকীয়ে বিয়লিৰ ভাগত বাগৰিত জীপ ছাফাৰী কৰাৰ লগতে হস্তী সংৰক্ষণৰ বাবে আয়োজিত এখন প্ৰদৰ্শনী মুকলি কৰে। শ্ৰীমতী মুৰ্মুৱে অস্কাৰ বঁটা বিজয়ী তথ্যচিত্ৰ এলিফেণ্ট হুইস্পাৰাৰৰ বিশেষ প্ৰদৰ্শনী উপভোগ কৰাৰ লগতে অসমৰ বাৰেৰহণীয়া ঐতিহ্য আৰু সংস্কৃতিক উজ্বলাই অনুষ্ঠিত হ'বলগীয়া সাংস্কৃতিক কাৰ্যসূচীতো অংশগ্ৰহণ কৰিব। কাইলৈ পুৱা ৰাষ্ট্ৰপতিগৰাকীয়ে জীপ ছাফাৰী কৰি কহৰা বনাঞ্চলত গজ মহোৎসৱ উপলক্ষে আয়োজন কৰা ৰাজহুৱা অনুষ্ঠানত অংশ ল'ব। উল্লেখযোগ্য যে বোকাখাটৰ পৰা কহৰা অভিমুখে ৰাওনা হোৱাৰ সময়ত সমগ্ৰ পথছোৱাত বিভিন্ন জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতিৰ দলে সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰাৰ লগতে সমগ্ৰ পথছোৱাত হাজাৰ হাজাৰ লোকে ৰাষ্ট্ৰপতিগৰাকীক অভিবাদন জনোৱা পৰিলক্ষিত হয়। ৰাষ্ট্ৰপতি মুৰ্মুৰ এই ভ্ৰমণকালত ৰাজ্যপাল গোলাপচান্দ কাটাৰীয়া, মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মা, কৃষিমন্ত্ৰী অতুল বৰা, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত, বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, বিত্তমন্ত্ৰী অজন্তা নেওগকে ধৰি শীৰ্ষ পৰ্যায়ৰ অন্যান্য বিষয়াসকলো উপস্থিত থাকে। কাইলৈ বিয়লিৰ ভাগত শ্ৰীমতী মুৰ্মু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মহাৰজত জয়ন্তীৰ অনুষ্ঠানত উপস্থিত থাকিব। শনিবাৰে ৰাষ্ট্ৰপতিগৰাকী তেজপুৰত উপস্থিত হ'ব আৰু তেওঁৰ ভ্ৰমণ সামৰাৰ পূৰ্বে Su-30 বিমান উৰণৰ অভিজ্ঞতা ল'ব। ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৰ কাইলৈ গুৱাহাটী ভ্ৰমণৰ পৰিপ্ৰেক্ষিতত জনসাধাৰণৰ, বিশেষকৈ শিশু, ছাত্ৰ ছাত্ৰী, ৰোগী আদিৰ সুবিধা হোৱাকৈ যান বাহনসমূহ চলাচলৰ পথৰ কিছু সালসলনি ঘটোৱা হৈছে। এই অনুসৰি 17 আৰু 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত কাইলৈ পুৱা 9 বজাৰ পৰা নিশা 9 বজালৈ সামগ্ৰী, পৰিবাহী, বাণিজ্যিক, চাৰিচকীয়া বা তদধিক চকাৰ বাহনৰ চলাচলত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। ইয়াৰ লগতে মহানগৰীৰ জি এছ ৰোড, বি বৰুৱা ৰোড, বি কে কাকতি ৰোড, জি এন বি, কে এল বি, এম জি আৰু এ টি ৰোডত দিনৰ 11 বজাৰ পৰা নিশা 8 বজালৈ যান বাহনৰ চলাচল নিয়ন্ত্ৰণ কৰা হৈছে। একেদৰে কাইলৈ দিনৰ 11 বজাৰ পৰা নিশা 9 বজালৈ উচ্চ ন্যায়ালয়ৰ স্থানৰ পৰা তাৰকাগৃহ অভিমুখে অনুজ্ঞা থকা বাহনৰ বাহিৰে অন্য বাহনৰ চলাচলত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। গুৱাহাটী মহানগৰীৰ যান বাহন শাখাৰ আৰক্ষীয়ে এখন বিবৃতিযোগে এই বিষয়ে প্ৰকাশ কৰিছে। মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাই আজি দেৰগাঁৱৰ লাচিত বৰফুকন পুলিচ একাডেমীত আয়োজিত অসম আৰক্ষীৰ নিৰস্ত্ৰ শাখাৰ দীক্ষান্ত সমাৰোহত অংশগ্ৰহণ কৰে। শাখাটোৰ 178 সংখ্যক শ্ৰেণীৰ দীক্ষান্ত সমাৰোহত মুখ্যমন্ত্ৰীগৰাকীয়ে আৰক্ষী জোৱানসকলৰ অভিবাদনো গ্ৰহণ কৰে। সমাৰোহত দিয়া ভাষণত মুখ্যমন্ত্ৰী ড০ শৰ্মাই কয় যে আৰক্ষীৰ লোকসকলে সদায় দৰিদ্ৰ আৰু অসহায়জনক সেৱা কৰাৰ মনোবৃত্তিৰে নিজৰ দায়িত্ব পালন কৰি যাব লাগিব। এই দায়িত্ব পালন কৰিবলৈ যাওঁতে সমাজৰ অৱহেলিত শ্ৰেণীক যাতে কোনো কাৰণতে সেৱা প্ৰতিপন্ন কৰা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব বুলিও মুখ্যমন্ত্ৰী ড০ শৰ্মাই উল্লেখ কৰে। তেওঁ কয় যে ইয়াৰ বিপৰীতে যিকোনো অপৰাধীৰ প্ৰতি আৰক্ষীয়ে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিব লাগিব। উল্লেখযোগ্য যে বুনিয়াদী প্ৰশিক্ষণৰ অন্তত 1715 গৰাকী আৰক্ষী কনিষ্টবলে আজি দীক্ষান্ত সমাৰোহৰ জৰিয়তে কৰ্তব্যত যোগদান কৰিবলৈ অগ্ৰসৰ হৈছে। দীক্ষান্ত সমাৰোহৰ কাৰ্যসূচীত মুখ্যমন্ত্ৰীৰ লগতে বিত্তমন্ত্ৰী অজন্তা নেওগ, কৃষিমন্ত্ৰী অতুল বৰা, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত, বিধায়ক ভৱেন ভৰালী আৰু বিশ্বজিৎ ফুকন, মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰকে ধৰি শীৰ্ষ বিষয়াসকল উপস্থিত থাকে। অসম দেশৰ আগশাৰীৰ যোগ পৰ্যটনস্থলী হিচাপে পৰিগণিত হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে বুলি কেন্দ্ৰীয় বন্দৰ, জাহাজ, জলপথ তথা আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে মন্তব্য কৰিছে। কাইলৈ ডিব্ৰুগড় বিশ্ববিদ্যালয় খেলপথাৰত আয়োজিত আন্তঃৰাষ্ট্ৰীয় যোগ মহোৎসৱৰ 75 দিনীয়া ক্ষণগণনা কাৰ্যসূচীৰ পূৰ্বে গুৱাহাটীৰ কেন্দ্ৰীয় আয়ুৰ্বেদ গৱেষণা প্ৰতিষ্ঠানত এখন সংবাদমেলত শ্ৰীসোণোৱালে আজি এই বিষয়ে প্ৰকাশ কৰে। মন্ত্ৰীগৰাকীয়ে কয় যে অসমে বিগত বছৰৰ দৰে এইবাৰো সফলতাৰে এই কাৰ্যসূচীৰ আয়োজন কৰিছে। এই অনুষ্ঠানৰ সফলতাই অসমত আধ্যাত্মিক পৰ্যটনৰ লগতে যোগৰ প্ৰসাৰৰ দিশত সুদূৰপ্ৰসাৰী প্ৰভাৱ বিস্তাৰ কৰি অঞ্চলটোত নতুন সম্ভাৱনাৰ দুৱাৰ মুকলি কৰিব বুলিও মন্ত্ৰীগৰাকীয়ে আশা প্ৰকাশ কৰে। তেওঁ কয় যে ভাৰতে পৰম্পৰাগত চিকিৎসা প্ৰণালীৰে হাজাৰ হাজাৰ বছৰ ধৰি মানৱ জাতিক সেৱা আগবঢ়াই আহিছে।
প্রধানমন্ত্রী নরেন্দ্র মোদীর নেতৃত্বত সমগ্র বিশ্বতে ভারতের পরম্পরাগত ঔষধ প্রণালীক পুনরুজ্জীবিত করার অহরহ প্রচেষ্টা অব্যাহত আছে বলেও মন্ত্রীগুলো প্রকাশ করে। ইতিমধ্যে আয়ুষ সামগ্রী বিশ্বজুড়ি $22 বিলিয়ন পর্যন্ত বজার দখল করেছে বলে তেও জানিবলৈ দিয়ে। মন্ত্রীগুলো কয় যে অসমত আয়ুষের সম্ভাবনার বিকাশ করবলে গুয়াহাটির কেন্দ্রীয় আয়ুর্বেদ গবেষণা প্রতিষ্ঠানত একটা পৃথক পঞ্চকর্ম ভবন নির্মাণ করে থাকা হয়েছে। তদুপরি অত্যাধুনিক পরীক্ষাগারের সঙ্গে সুসজ্জিত ফার্মাকোলজি আর রসায়ন বিজ্ঞান ভবনও উদ্বোধন করা হব বলে কয়। উল্লেখযোগ্য যে ডিব্রুগড় বিশ্ববিদ্যালয় খেলপথারত কাইলৈর পৰা অনুষ্ঠিত হবলগীয়া এই যোগ মহোৎসৱত প্রায় 6000 লোকে অংশগ্রহণ করব। আয়ুষ মন্ত্রী সর্বানন্দ সোনোয়ালে উদ্বোধন করবলগীয় মহোৎসবত ত্রিপুরার মুখ্যমন্ত্রী ডক্টর মানিক সাহা, মেঘালয়ের উপমুখ্যমন্ত্রী, অরুণাচলের উপমুখ্যমন্ত্রীর মেঘালয় ও মণিপুরের স্বাস্থ্য আর পরিয়াল কল্যাণ মন্ত্রীয়েও অংশগ্রহণ করব। কেন্দ্রীয় সরকারের আয়ুষ মন্ত্রালয়ের অধীনের মোরারজি দেশাই রাষ্ট্রীয় যোগ প্রতিষ্ঠানের তত্ত্বাবধানত আয়োজিত এই কার্যসূচী ডিব্রুগড় বিশ্ববিদ্যালয়ত আরম্ভ হওয়ার পাছতে সামগ্রিকভাবে আন্তঃরাষ্ট্রীয় যোগ মহোৎসবলে চলিব। কার্যসূচীর সঙ্গে সংগতি রাখি আজি বিশ্ববিদ্যালয়খনের বিষ্ণুরভা রঙ্গমঞ্চত আয়ুষ প্রদর্শনী মুক্তি করা হয়। প্রধানমন্ত্রী নরেন্দ্র মোদী আজি ভিডিও কনফারেন্সিং ব্যবস্থায় বিজেপির 44 সংখ্যক প্রতিষ্ঠা দিবস সম্বোধন করে। তেওঁ কয় যে বিজেপির সামাজিক ন্যায় কেবল একটা রাজনৈতিক স্লোগান নহয় বরং আস্থার বিষয়। তেওঁ কয় যে ভালেমান রাজনৈতিক দলে সামাজিক ন্যায়ের নামত জনসেবার পরিবর্তে নিজের পরিয়ালের হিতহে সুনিশ্চিত করে। শ্রীমোদীয়ে দুর্নীতি, স্বজনপ্রীতি আর আইন শৃঙ্খলার সমস্যা দূর করার ক্ষেত্রে থাকা প্রতিশ্রুতিবদ্ধতার কথা উল্লেখ করে। তেওঁ কয় যে জনসংঘ প্রতিষ্ঠার সময় দলের রাজনৈতিক অভিজ্ঞতা অথবা পর্যাপ্ত সম্পদ নাছিল। সেই সময় দলের অকল মাতৃভূমির প্রতি নিষ্ঠা আর গণতন্ত্রের শক্তির প্রতি অগাধ আস্থা আছিল। প্রধানমন্ত্রী কয় যে সম্প্রতি বিজেপিয়ে দেশত নতুন রাজনৈতিক সংস্কৃতিক নেতৃত্ব দিছে। বিজেপিয়ে দলটির প্রতিষ্ঠা দিবসের সঙ্গে সংগতি রাখি আজিরে পৰা ডক্টৰ বি আর আম্বেদকরের জন্মবার্ষিকী 14 এপ্রিললৈকে সামাজিক ন্যায় সপ্তাহ হিসাবে পালন করেছে। দলের সদস্যসকলে লগতে অহা 11 এপ্রিলত সমাজ সংস্কারক জ্যোতিবা ফুলের জন্মবার্ষিকীও উদযাপন করব। ভারতীয় জনতা পার্টির 44 সংখ্যক প্রতিষ্ঠা দিবস আজি অসমত দলের বিভিন্ন জেলা সমিতির উদ্যোগত পালন করা হয়। প্রতিষ্ঠা দিবস উপলক্ষে দলের কেন্দ্রীয় সভাপতি জে পি নড্ডায় দিল্লীত দেওয়াল অঙ্কনের শুভারম্ভ করার পাছতে রাজ্যিক সভাপতি ভবেশ কলিতায় মরিগাঁও জেলার জাগিরোডত এই কার্যসূচীর শুভারম্ভ করে। এই উপলক্ষে আয়োজিত সভাত দিয়া ভাষণত সভাপতিগুলো কয় যে নতুন প্রজন্মই রাজ্যখনের ইতিহাস সম্পর্কে প্রকৃত জ্ঞান অর্জনের রজা মহারাজাসকলের বিষয়ে বিদ্যালয় পাঠ্যক্রমত সন্নিবিষ্ট হব লাগে। ইফালে দলটির প্রতিষ্ঠা দিবস উপলক্ষে বাক্সা জেলার শালবাড়ির খারিজা বিজনী অঞ্চলের বারাপেটা, মইনমাতা আদি ঠাইত গাঁয়ে গাঁয়ে যাও, ঘরে ঘরে যাও কার্যসূচী রূপায়ণ করা হয়। শ্রোতাসকলে সন্ধিয়ার আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী অথবা নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰে। পৰৱৰ্তী বাতৰি শুনক ৰূপজ্যোতি বৰুৱাৰ পৰা। বৰ্তমান চৰকাৰৰ কাৰ্যকালত 2021 চনৰ ফেব্রুয়ারীর পর এই পর্যন্ত আরক্ষীর হাতত কোনো ধরনের ভুয়া এনকাউন্টার হওয়া নাই বলে অসম সরকারে প্রকাশ করেছে। অবশ্যে আরক্ষীর জিম্মার পর পলায়ন করবলে চেষ্টা করার অভিযোগত 138টা গোচর পঞ্জীয়ন করা হয়েছে। এনে ধরনের গোচরত কর্তব্যত অবহেলা করার বাবে 16 জন আরক্ষীর বিরুদ্ধে ব্যবস্থা গ্রহণ করা হয়েছে। অসম বিধানসভাত আজি বিধায়ক অখিল গগৈর হৈ মনোরঞ্জন তালুকদারে সোধা প্রশ্নের উত্তরত গৃহ বিভাগের মন্ত্রী পীযুষ হাজরিকায় এই তথ্য প্রকাশ করে। মন্ত্রীগুলো কয় যে কোনো ধরনের ভুয়া এনকাউন্টার হওয়া নাই, বরং এই কার্যকালত আরক্ষীর দৃঢ় পদক্ষেপ গ্রহণের তথ্যহে প্রকাশ পাইছে। আনহাতে দুষ্কৃতিকারী পলাই যাবলে চেষ্টা করার সময়ত অথবা আরক্ষীর অস্ত্র কাহিনী নিবলৈ চেষ্টা করা সময়ত আরক্ষীয়ে গ্রহণ করা পদক্ষেপ সম্পর্কীয় 138টা গোচর পঞ্জীয়ন করা হয়েছে বলে মন্ত্রীগুলো জানিবলৈ দিয়ে। এনে ঘটনাত 26 জনের মৃত্যু আর 120 জন আহত হয়েছে। এনে ধরনের গোচরের দণ্ডাধীশ পর্যায়ে তদন্তর নির্দেশ দিয়া হয়েছে বলে মন্ত্রীগুলো কয় যে অভিযুক্ত পলাই যাবলৈ চেষ্টা করতে মৃত্যু হওয়া ঘটনা 100% দণ্ডাধীশ পর্যায়ত তদন্তর নির্দেশ দিয়া হয়েছে। রাজ্যের ক্রিয়া আর যুব কল্যাণ বিভাগে আন্তঃরাষ্ট্রীয় আর রাষ্ট্রীয় স্তরত অনুষ্ঠিত ক্রিয়া প্রতিযোগিতাত পারদর্শিতা দেখুয়া খেলোয়াড়সকলক সংহত ক্রিয়ানীতি 2019 অধীনত সরকারিভাবে সংস্থাপন দিয়ার ব্যবস্থা করেছে। বিধানসভাত আজি মন্ত্রী পীযুষ হাজরিকায় এই তথ্য দাঙি ধরে। মন্ত্রীগুলো কয় যে অলিম্পিক, এশিয়ান, কমনওয়েলথ আর অন্যান্য আন্তঃরাষ্ট্রীয় স্তরের প্রতিযোগিতাত পদকপ্রাপ্ত খেলোয়াড়সকলক শিক্ষাগত অর্হতা আর নিম্নতম বয়সের শর্ত রেহাই দিয়ে অসম সরকার বিভিন্ন শ্রেণীর পদত প্রত্যক্ষভাবে নিয়োগ করা হয়। এই শিতানত লাভলীনা বরগোহাঁই, হিমা দাস আর নয়নমণি শইকীয়াক অসম আরক্ষীর উপ অধীক্ষক তথা সঞ্জয় বড়ো আর যমুনা বড়োক আবকারী পরিদর্শকর পদত নিযুক্তি দিয়া হয়েছে। গৃহ আর আবকারী বিভাগত নিযুক্তি লাভ করা খেলোয়াড়ক পদোন্নতি দিয়া বিষয়টি সংশ্লিষ্ট
বিভাগসমূহে নিজৰ সেৱা বিধি অনুযায়ী চোৱাচিতা কৰে বুলি তেওঁ জানিবলৈ দিয়ে। ইফালে সংহত ক্ৰিয়ানীতি 2018ৰ ম্যাদ ইতিমধ্যে ডিচেম্বৰত উকলি গৈছে বুলি প্ৰকাশ কৰি নতুন ক্ৰিয়ানীতিৰ খচৰা প্ৰস্তুত কৰি থকা হৈছে বুলি মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। ৰাজ্যৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ উদ্যোগত আজিৰে পৰা তিনিদিনীয়া কাৰ্যসূচীৰে স্বাস্থ্যসেৱা উৎসৱ অনুষ্ঠিত হৈছে। এই উৎসৱৰ সময়ছোৱাত 1252খন চৰকাৰী স্বাস্থ্য প্ৰতিষ্ঠানক সামৰি গুণোৎসৱৰ আৰ্হিত কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। ইয়াৰ জৰিয়তে স্বাস্থ্যসেৱাত থাকি যোৱা আসোৱাহ তথা ত্ৰুটিসমূহ দূৰ কৰাৰ ব্যৱস্থা কৰি ৰাজ্যৰ স্বাস্থ্য প্ৰতিষ্ঠানসমূহক ভাৰতীয় জনস্বাস্থ্য মানলৈ উন্নীত কৰাৰ লক্ষ্য লোৱা হৈছে। এই উৎসৱৰ সময়ত গুণোৎসৱৰ লেখীয়া আন্তঃমূল্যায়ন আৰু বহিমূল্যায়নৰ ব্যৱস্থা থাকিব। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আজি মন্ত্ৰী অতুল বৰাৰ সৈতে বোকাখাট মহকুমাৰ কহৰাৰ শ্বহীদ বেজা বৈষ্ণৱ আদৰ্শ চিকিৎসালয়ৰ পৰা স্বাস্থ্যসেৱা উৎসৱৰ ৰাজ্যিক কাৰ্যসূচীৰ শুভাৰম্ভ কৰে। চিকিৎসালয়খন পৰিদৰ্শন কৰি মন্ত্ৰীগৰাকীয়ে ইয়াৰ আন্তঃগাঁথনি, চিকিৎসক, স্বাস্থ্যকৰ্মীৰ লভ্যতা আৰু সেৱাৰ গুণগত মানৰ বুজ লয়। ৰাজ্যৰ অন্যান্য জিলাৰ লগতে কামৰূপ জিলাৰ 80খন স্বাস্থ্যসেৱা প্ৰতিষ্ঠান আজিৰে পৰা স্বাস্থ্যসেৱা উৎসৱৰ জৰিয়তে মূল্যায়ন কৰা হৈছে। জিলাখনৰ উপায়ুক্ত কৃতি জল্লিয়ে আজাৰা প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত এই উৎসৱৰ শুভাৰম্ভ কৰে। গৰৈমাৰী খণ্ড উন্নয়ন বিষয়া ৰুবিতা চৰকাৰে আজি তাৰাবাৰী ৰাজ্যিক চিকিৎসা কেন্দ্ৰত এই উৎসৱৰ শুভাৰম্ভ কৰাৰ লগতে এটা টীকাকৰণ আৰু মাতৃদুগ্ধ পানকক্ষ মুকলি কৰে। দেশৰ ভিতৰতে প্ৰথমবাৰৰ বাবে অনুষ্ঠিত এই উৎসৱৰ জৰিয়তে সামগ্ৰিকভাৱে ৰাজ্যৰ স্বাস্থ্য আন্তঃগাঁথনি বিকশাই তোলাৰ লক্ষ্য লোৱা হৈছে। এই কাৰ্যসূচীৰ জৰিয়তে ৰাজ্যৰ 21খন জিলা চিকিৎসালয়, 16খন মহকুমা চিকিৎসালয় আৰু 205টা সামূহিক স্বাস্থ্যকেন্দ্ৰ আৰু 1010টা প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰকে ধৰি মুঠ 1252খন চৰকাৰী স্বাস্থ্য প্ৰতিষ্ঠান সামৰি লোৱা হ'ব। স্বাস্থ্যসেৱা মহোৎসৱৰ প্ৰথম দিনটোত আজি স্বাস্থ্য বিভাগৰ বিষয়াসকলে আন্তঃমূল্যায়ক হিচাপে নিৰীক্ষণ কৰে। পৰৱৰ্তী দুটা দিনত ৰাজ্যৰ মুখ্যমন্ত্ৰী, মন্ত্ৰীসকল, সাংসদ, বিধায়ক আৰু ৰাজ্য চৰকাৰৰ মুখ্য সচিব সমন্বিতে শীৰ্ষ বিষয়াসকলে চিকিৎসা প্ৰতিষ্ঠানসমূহ মূল্যায়ন কৰিব। ডিব্ৰুগড় জিলাৰ 41খন চৰকাৰী চিকিৎসালয়ত এই মূল্যায়ন কৰিবলৈ লোৱা হৈছে। জিলাখনৰ 10খন সামূহিক চিকিৎসালয়, আদৰ্শ চিকিৎসালয় তথা 31খন প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰকে ধৰি চিকিৎসা কেন্দ্ৰসমূহত এই উৎসৱৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। তিনিচুকীয়া জিলাৰ স্বাস্থ্যসেৱা প্ৰতিষ্ঠানসমূহত আজিৰে পৰা এই কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। এই কাৰ্যসূচীৰ অধীনত প্ৰতিষ্ঠানসমূহৰ আন্তঃগাঁথনি সম্পৰ্কে বুজ লয়, উন্নীতকৰণৰ লক্ষ্য লোৱা হৈছে। তিনিচুকীয়াৰ 32টা স্বাস্থ্যসেৱা প্ৰতিষ্ঠান এই কাৰ্যসূচীৰ জৰিয়তে মূল্যায়ন কৰা হ'ব। শিৱসাগৰ জিলাৰ 31খন চৰকাৰী চিকিৎসালয়তো আজিৰে পৰা স্বাস্থ্যসেৱা উৎসৱ অনুষ্ঠিত হৈছে। জিলাখনৰ 31টা প্ৰতিষ্ঠানত আজিৰে পৰা এই কাৰ্যসূচী লোৱা হৈছে। লখিমপুৰ জিলাৰ 13খন চিকিৎসা প্ৰতিষ্ঠানত আজি স্বাস্থ্যসেৱা উৎসৱৰ প্ৰথম দিনা দুগৰাকী শীৰ্ষ পৰ্যায়ৰ বাহ্যিক মূল্যায়ক আৰু 26গৰাকী মূল্যায়নকাৰীয়ে প্ৰতিষ্ঠানসমূহৰ আন্তঃগাঁথনিৰ বুজ লয়। বৰপেটা জিলাৰ 17খন চিকিৎসালয়ৰ আজি মূল্যায়ন কৰা হয়। জিলাখনৰ 63খন চিকিৎসালয়ত স্বাস্থ্যসেৱা উৎসৱ অনুষ্ঠিত হ'ব। অসম আৰক্ষীৰ দুৰ্নীতি নিবাৰক বিভাগৰ এটা দলে আজি নগাঁৱত সদৰ আৰক্ষী থানাৰ উপ পৰিদৰ্শক সুৰুজ উল হকক 15,000 টকা উৎকোচ লোৱা অৱস্থাত হাতেলোতে ধৰা পেলায়। উল্লেখযোগ্য যে এটা গোচৰৰ মীমাংসাৰ নামত আৰক্ষী বিষয়াগৰাকীয়ে এই ধনখিনি উৎকোচ হিচাপে বিচাৰিছিল। ইতিমধ্যে আৰক্ষীৰ উপ পৰিদৰ্শক হকক গ্ৰেপ্তাৰ কৰি অধিক অনুসন্ধানৰ বাবে গুৱাহাটীলৈ অনা হয়। ইফালে আন এটা অভিযানত বিভাগৰ এটা দলে জিলাখনৰ মৈৰাবাৰী আঞ্চলিক পঞ্চায়তৰ অধীনস্থ লহকৰঘাট গাঁও পঞ্চায়তৰ সচিব মুকুটচন্দ্ৰ কুমাৰক গ্ৰেপ্তাৰ কৰে। এতিয়া বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিসমূহ আমি আকৌ এবাৰ পঢ়ি দিছো। তিনিদিনীয়া কাৰ্যসূচীৰে ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৰ অসম ভ্ৰমণ। কাইলৈ কাজিৰঙাত গজ উৎসৱ আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মহাৰজত জয়ন্তীৰ কাৰ্যসূচীত অংশগ্ৰহণ। সমাজৰ অৱহেলিত শ্ৰেণীৰ প্ৰতি দৰদী আৰু অপৰাধীৰ প্ৰতি কঠোৰ হ'বলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অসম আৰক্ষীলৈ আহ্বান। অসম দেশৰ আগশাৰীৰ যুগ পৰ্যটনস্থলী হিচাপে পৰিগণিত হোৱাৰ সম্পূৰ্ণ আশা আছে বুলি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য। 2021ৰ ফেব্ৰুৱাৰীৰ পৰা এই পৰ্যন্ত ৰাজ্যত আৰক্ষীৰ হাতত কোনোধৰণৰ ভুৱা এনকাউণ্টাৰ হোৱা নাই বুলি অসম বিধানসভাত মন্ত্ৰী পীযুষ হাজৰিকাৰ প্ৰকাশ। আৰু ৰাজ্যৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ উদ্যোগত আজিৰে পৰা তিনিদিনীয়া কাৰ্যসূচীৰে স্বাস্থ্যসেৱা উৎসৱ। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ বোকাখাটত ৰাজ্যিক কাৰ্যসূচীৰ শুভাৰম্ভ। আমাৰ বাতৰি ইমানতে শেষ হ'ল।